নমস্কাৰ মোৰ ইউটিউব চেনেল ছাকচেছ পইণ্টলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই কৃষ্ণাশ্ৰী আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ পাৰ্ট থ্ৰী যিহেতু অলৰেডি মই এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ দুটা ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে যদি ভিডিঅ'টো কোনোবাই চোৱা নাই তেনেহ'লে প্লিজ চাই ল'ব মোৰ প্লে'লিষ্টত দিয়া আছে আজি মই ইয়াৰ যিটো নেক্সট পাৰ্ট সেই পাৰ্টটো আলোচনা কৰিম আগৰ ভিডিঅ'টোত মই অচুৰা বা ভৌম ডাইনেষ্টিটোৰ বিষয়ে আলোচনা কৰিলোঁ আজি যিটো থাৰ্ড ডাইনেষ্টি বাৰ্মন ডাইনেষ্টি সেই বৰ্মন ডাইনেষ্টিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম বৰ্মন যিটো বংশ সেই বংশটোৱে কামৰূপত ৰাজত্ব কৰিছিলে আৰু ইয়াৰ ফাৰ্ষ্ট যিজন ৰজা সেই ৰজাজন আছিল পুষ্য বৰ্মন আৰু পুষ্যবৰ্মানকে ফাউণ্ডাৰ বুলি কোৱা হয় বৰ্মন ডাইনেষ্টিৰ আৰু তেওঁ মহাৰাজা ধীৰাজা টাইটেলটো লৈছিলে আৰু তেওঁৰ কণ্টেম্পৰী আছিলে সমুদ্ৰগুপ্ত আৰু এলাহাবাদ পিলাৰ প্ৰচস্তিত মেনচন আছে যে কামৰূপা আৰু দবকা কিংডমৰ কথা তাৰ পিছৰ যিজন ৰজা সেইজন আছিল সমুদ্ৰ বৰ্মন পুষ্যবৰ্মান পুতেক আছিল আৰু তেওঁ মহাৰাজা ধী ৰজা টাইটেলটো লৈছিলে তাৰ পিছৰজন ৰজা হয় বাল বৰ্মন আৰু তেওঁৰ জীয়েক আছিলে অমৃতপ্ৰভা আৰু অমৃতপ্ৰভাক বিয়া দিয়া হৈছিল কাশ্মীৰৰ ৰজা মেঘ বাহনলৈ আৰু সেইবাবে বালবৰ্মানে কাশ্মীৰৰ ৰজাৰ লগত এটা সম্পৰ্ক স্থাপন কৰিব পাৰিছিল নেক্সট যিজন ৰজা সেই ৰজাজন হ'ল কল্যাণ বৰ্মন আৰু কল্যাণ বৰ্মনে দবকা কিংডম এনেক্স কৰি কামৰূপ কিংডমৰ লগত জইন কৰিছিলে অৰ্থাৎ কামৰূপৰ অধীনত আনিছিলে আৰু এটা চাইনালৈ এটা ডিপ্ল'মেটিক মিছন তেওঁ পঠাইছিলে তাৰ পিছৰ ৰজাজন হ'ল গণপতি বৰ্মন আৰু গণপতি বৰ্মনৰ বিষয়ে আমি ইন ডিটেইলছ একো কথা জানিবলৈ নেপাওঁ তাৰ পিছৰজন আহিলে মহেন্দ্ৰ বৰ্মন আৰু মহেন্দ্ৰ বৰ্মনে আছিলে ফাৰ্ষ্ট যিজন কামৰূপৰ ৰজা যোনে অষ্টমেদ যজ্ঞ পাৰফৰ্ম কৰিছিলে নেক্সট যিজন ৰজা সেইজন আছিল নাৰায়ণ বৰ্মন তেওঁৰ বিষয়েও ইন ডিটেইলছত একো নাই তাৰ পিছত আহে ভুতি বৰ্মন আৰু ভুতি বৰ্মনে টু হাণ্ড্ৰেড ব্ৰাহ্মণ ফেমিলিক পুনৰবৰ্ধনত মাতি ডনেট কৰিছিলে নেক্সট ৰজাজন হ'ল চন্দ্ৰমুখ বৰ্মন তাৰপিছৰজন আহে স্থিতা বৰ্মন তাৰ পিছত যিজন ৰজা হয় সেইজন হ'ল সুস্থিতা বৰ্মন আৰু সুস্থিতা বৰ্মনকে মৃগাংক বুলি কোৱা যায় আৰু তেওঁৰ দুজন পুতেক আছিল এজন আছিল সুপ্ৰতিষ্ঠিতা বৰ্মন আৰু এজন হ'ল ভাস্কৰ বৰ্মন আমি সুপ্ৰতিষ্ঠিত বৰ্মনৰ বিষয়ে বিশেষ একো জানিবলৈ নাপাওঁ কিন্তু ভাস্কৰ বৰ্মনৰ বিষয়ে ইন ডিটেইলছ বহুতখিনি কথা দিয়া আছে যিজনেই হ'ল মষ্ট ইম্পৰ্টেণ্ট এজন ৰুলাৰ আছিলে বৰ্মন ডাইনেষ্টিৰ আৰু তেওঁকে লাষ্ট ৰুলাৰ বুলি কোৱা হয় আৰু তেওঁৰ যিটো পিৰিয়ড সেই পিৰিয়ডটো আছিলে মষ্ট গ্লৰিয়াছ পিৰিয়ড অফ কামৰূপা কিংডম আৰু তেওঁ এটা ফ্ৰেণ্ডলি ৰিলেশ্যন এষ্টাব্লিছ কৰিছিলে হৰ্ষবৰ্ধনৰ লগত আৰু সেই ফ্ৰেণ্ডলি ৰিলেশ্যনটো এষ্টাব্লিছ কৰিবৰ কাৰণে ভাস্কৰ বৰ্মনে তেওঁৰ যিজন এম্বেচাদৰ তেওঁৰ এম্বেচাদৰজন আছিল হামছাবে তেওঁক ভাস্কৰ তেওঁক ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ওচৰলৈ এটা এলায়েন্সৰ কাৰণে যিটো তেওঁৰ তেওঁলোক দুইজনেৰে এজন কমন এনিমি আছিলে সেই কমন এনিমিজন আছিলে গোডা কিংডমৰ ৰজা শশাংক তেওঁক ডিফিট কৰিবৰ কাৰণে তেওঁ এটা ৰিলেশ্যন এষ্টাব্লিছ কৰিছিলে হৰ্ষবৰ্ধনৰ লগত দুইজনে মিলি শশাংক পৰাস্ত কৰিছিলে আৰু ভাস্কৰ বৰ্মনে এটা পেইণ্টিঙো পঠাইছিলে হৰ্ষবৰ্ধনৰ কাৰণে সেই পেইণ্টিংটোৰ নাম আছিল পাট আৰু তুলিকা ভাস্কৰ বৰ্মনৰ যিটো ৰাজত্ব কাল সেই পিৰিয়ডটো আমি জানি ল'ব লাগে তেওঁৰ পিৰিয়ডটো আছিল ফাইভ নাইণ্টি ফ'ৰ এ ডিৰ পৰা ছিক্স ফিফটি এ ডি আৰু তেওঁৰ সময়তে হিউৱেন চাং কামৰূপলৈ আহিছিল আৰু হিউ এন চাং কামৰূপলৈ অহা টাইমটো আছিল ছিক্স ফৰ্টি টু টু ছিক্স ফৰ্টি থ্ৰী এডি আৰু হিউৱেন চাং ফাৰ্ষ্ট নালন্দা ইউনিভাৰ্চিটিলৈ আহিছিলে আৰু নালন্দা ইউনিভাৰ্ছিটিৰ সেই সময়ত হেড আছিল শিলাদ্বিত শীলাভাদ্ৰা হিউমেন চাঙক ভাস্কৰ বৰ্মনে ৰিকুৱেষ্ট কৰিছিলে কামৰূপলৈ আহিবৰ কাৰণে আৰু ভাস্কৰ বৰ্মনে তেওঁক এটা কেব গিফ্ট দিছিলে আৰু এই হিউমেন চাঙে ভাস্কৰ বৰ্মনৰ অনুৰোধ কামৰূপলৈ আহিছিল কামৰূপলৈ আহি হিউৱেন চাঙে বহুখিনি কথা গম পাইছিল আৰু তেওঁৰ এখন কিতাপ আছিল যিখন কিতাপত গোটেই কামৰূপৰ সেই সময়ৰ কথাখিনি তেওঁ লিখি গৈছিল আৰু তেওঁৰ কিতাপখনৰ নাম আছিল চি য়োগী এতিয়া হিউৱেন চাঙৰ বিষয়েও আমি কিছু কথা ইন ডিটেইলছত জানি লওঁ আহক সেই বুকখনত কামৰূপৰ যিখিনি কথা মেনচন কৰিছিল তাৰে এটা বিশেষ কথা আছিল যে কামৰূপৰ ছাৰকম ফেৰেঞ্চ এইটো আছিল টেন থাউজেণ্ড এল আই নিয়াৰলি ছেভেনটিন হাণ্ড্ৰেড মাইলছ হয় আৰু কেপিটেল টাউনখন আছিল থাৰ্টি এল আই আৰু তাৰ মানুহবিলাকে জেক ফ্ৰুইট আৰু ককনাট ভাল পাইছিল বা সেইখিনিয়ে খেতি কৰিছিল আৰু ক্লাইমেটটো আছিল ছফ্ট আৰু টেম্পেৰেট আৰু মানুহবিলাক চিম্পুল আছিল অনেষ্ট আছিল আৰু তেওঁলোকৰ যিটো মুখৰ গাৰ কালাৰ সেইটো ডাৰ্ক য়েল্ল' আছিল আৰু বেছিকৈ দেৱ পূজা কৰিছিল বুদ্ধৰ ওপৰত একো বিশ্বাস নাছিল বুলি তেওঁ মেনচন কৰে আৰু ভাস্কৰ বৰ্মনৰ যদিও বুদ্ধৰ ওপৰত একো বিশ্বাস নাছিল তথাপিও তেওঁ বহুত ৰেচপেক্ট কৰিছিল এই গোটেইখিনি কথা হিউ এন চাঙে তেওঁৰ যিটো একাউণ্ট চি ইউগি তাক মেনশ্যন কৰি যায় আৰু ভাস্কৰ বৰ্মনেই আছিল যিজন লাষ্ট ৰুলাৰ ইয়াৰ পিছতে বৰ্মন ডাইনেষ্টিৰ সমাপ্ত ঘটে বুলি ক'ব পৰা যায় আৰু তেওঁক ছাকচিড কৰে চালাস্তম্ভ আৰু কিছু কিছু কথাত উল্লেখ আছে যে অৱন্তী বৰ্মনে ছাকচিড কৰে আৰু কেতিয়াবা ক'ব পৰা যায় যে চালাস্তম্ভ বা অৱন্তী বৰ্মন এজনেই হয় তো ইয়াৰ আমি নেক্সট ভিডিঅ'ত ইয়াৰ যিটো পিছৰ ডাইনেষ্টি সেই ডাইনেষ্টিটোৰ বিষয়ে আলোচনা কৰিম আজি ইমানখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু যিমান পাৰে সিমান বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ